নমস্কাৰ বন্ধুসকল মই হৃদয়ন আজিৰ এই ভিডিঅ'টোৰ উদ্দেশ্য হৈছে এই দুহেজাৰ চৌব্বিছ বৰ্ষত জুলাই মাহটোত বিশ্বিক ৰাখি ব্যক্তিসকলৰ কেনেদৰে ফলাফল লাভ কৰিব তাৰে সম্পূৰ্ণ বিৰূপে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে আগবঢ়া হৈছে প্ৰথমে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব যাতে মোৰ পিছৰ ভিডিঅ'বিলাক আপোনালোকে সহজে লাভ কৰিব পাৰে লগতে মোৰ ভিডিঅ' যদি ভাল লাগে তাতে লাইকাৰী শ্বেয়াৰ কৰিব কমেণ্ট কৰি আপোনালোকৰ মনোভাৱ প্ৰকাশ কৰিব এটি সমন্বয় নাই রাশি ব্যক্তি ব্যক্তিসকলৰ এই জুলাই মাহটোত তেওঁলোকৰ পাৰিবাৰিক জীৱনৰ এনে এনেধৰণৰ এই আপোনাৰ আপনার পৰিয়ালৰ বাবে খুবই ভাল হব আৰু সকলোৰে মাজত পারস্পরিক ক্ৰিয়াকলাপ বৃদ্ধি পাব কিন্তু আপোনালোকৰ মাকর কোনো ধৰণৰ গুৰুত্ব ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা অত্যন্ত প্রবল এনে পৰিস্থিতিত তেওঁলোকৰ স্বাস্থ্যৰ বিশেষ যত্ন লওক আৰু তেওঁলোকক বাহিৰলৈ ওলাই যাবলৈ নিদিব আপোনাৰ পৰিয়ালৰ কোনো সদস্যই দুৰ্ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা আছে গতিকে সজাগ হৈ থাকিবলৈ আপুনি সকলোকে কোৱাটো অত্যন্ত প্ৰয়োজন আপোনাৰ ঘৰৰ বাহিৰলৈ ওলাই যোৱাৰ সময়ত সৰ্বোচ্চ সাৱধানতা অৱলম্বন কৰক আৰু সকলোকে এই কথা মনত ৰাখিবলৈ কওক ব্যৱসায় আৰু চাকৰিৰ ক্ষেত্ৰত এনেধৰণৰ ব্যৱসায়ত আপুনি আপোনাৰ সংগীৰ দ্বাৰা বিশেষভাৱে প্ৰতাৰিত হ'ব পাৰে আৰু আপোনাৰ ধন ক'ৰবাত আৱদ্ধ হৈ পৰিব পাৰে এই সময়ত আপোনাৰ আৰ্থিক অৱস্থাৰ বাবে ইমান ভাল লক্ষণ দেখা যোৱা নাই কাৰণ মংগল গ্ৰহ আপোনাৰ ওপৰত গধুৰ হৈ আছে যিকোনো ধৰণৰ সংকটৰ পৰা হাত সাৰিবলৈ প্ৰতিদিনে পোৱা হনুমান চালিচা আবৃত্তি কৰিলে কোনো ব্যৱ ব্যৱসায়িক চুক্তি কৰাৰ আগতে ভালদৰে পৰীক্ষা কৰি ল'ব চৰকাৰী বিষয়াসকলে এই মাহত নিজৰ অঞ্চলটোৰ প্ৰতি কম আগ্ৰহ প্ৰকাশ কৰিব আৰু সমাজসেৱাত অধিক গুৰুত্ব দিব কিবা এটালৈ তেওঁলোকৰ মনত অস্থিৰতা থাকিব পাৰে সেয়েহে নিজকে নিয়ন্ত্ৰণ কৰক ব্যক্তিগত খণ্ডত কাম কৰা ব্যক্তিসকলে চাকৰি হেৰুৱাৰ আশংকা থাকিব পাৰে সেইবাবে তেওঁলোকে নতুন চাকৰি বিচাৰিবলৈ আৰম্ভ কৰিব শিক্ষা আৰু কেৰিয়াৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহত স্কুলত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলে নিজৰ বাবে নতুন নতুন ক্ষেত্ৰ বিচাৰি পাব য'ত তেওঁলোকেও সফলতা লাভ কৰিব তেওঁলোকে নিজৰ পচন্দৰ কাম কৰিবলৈ অধিক আগ্ৰহী হ'ব উচ্চ শিক্ষা গ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীসকলে হয়তো এই মাহত অলপ হতাশ হৈ থাকিব পাৰে আৰু ভৱিষ্যতক লৈ চিন্তিত হ'ব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই থকা ছাত্ৰ ছাত্ৰীসকলে নিজৰ বাবে নতুন বিকল্প বিচাৰি উলিয়াব আৰু সেইবোৰত কাম কৰিবলৈ চেষ্টা কৰিব এই মাহত তেওঁলোকেও হয়তো তেওঁলোকৰ জীৱনত এক নতুন দিশ পাব যিটো ভৱিষ্যতে অতি উপযোগী হ'ব প্ৰেমৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহটো বিবাহিত লোকসকলৰ বাবে উপভোগ্য হ'ব এই সময়ত আপোনাৰ সংগীৰ প্ৰতি মৰম অনুভৱ হ'ব আৰু তেওঁলোকে আপোনাৰ পৰা বিশেষ কিবা এটা আশা কৰিব গতিকে তেওঁলোকৰ বাবে বিশেষ কিবা এটা কৰিলে আপোনালোক দুয়োজনৰ মাজত ঘনিষ্ঠতা আৰু আগৰ তুলনাত যথেষ্ট বৃদ্ধি পাব যিসকলে যিসকলে বিবাহৰ বাবে অপেক্ষা কৰি আছে বা অনুসন্ধান কৰি আছে তেওঁলোকে এইবাৰ কোনোবা আত্মীয়ৰ পৰা বিবাহৰ প্ৰস্তাৱ পাব পাৰে কিন্তু ইয়াৰ প্ৰতি আগ্ৰহ কম হব তেওঁলোকে নিজৰ ভৱিষ্যতক লৈ অধিক সংকিত হব যাৰ বাবে সম্পৰ্কটো তেওঁলোকৰ হাতৰ পৰা পিছলি যাব পাৰে স্বাস্থ্যৰ ক্ষেত্ৰত এনে শাৰীৰিকভাৱে ভাবে এই মাহত আপুনি সম্পূৰ্ণ সুস্থ হৈ থাকিব আৰু কোনো ধৰণৰ সমস্যা নহব প্ৰতিদিনে প্রতিদিনে পুগ্াস গৰম পানী নিশ্চয়কৈ খাবলৈ চেষ্টা কৰক ই আপোনাৰ শৰীৰৰ পৰা সকলো ধৰণৰ ঔষধি আঁতৰাই হজম প্ৰক্ৰিয়া মচৃণ কৰি ৰাখিব মানসিকভাৱে আপুনি আগতকৈ শক্তিশালী অনুভৱ কৰিব আৰু প্ৰতিদিনে আপোনাৰ ভিতৰত এক নতুন শক্তি বৈ যাব যিটো আপোনাৰ উন্নতিত সহায় কৰিব আপোনালোকৰ এই মাহত শুভ সংখ্যা হিচাপে চাৰি আৰু শুভ ৰং হিচাপে আপুনি মাত কমলা ৰং ব্যৱহাৰ কৰিব পাৰে এই আছিলে বিশ্বিক ৰাখি ব্যক্তিসকলৰ জুলাই মাহটোৰ সম্পূৰ্ণ ফলাফল পুনৰ লগ পাম গণিতাৰ ভিতৰত আজিলৈ ধন্যবাদ